এভৰিৱান আজি মই এয়া প্ৰস্তুত কৰিছোঁ টেষ্টি এগ কাৰী। এই এগ কাৰী ৰেচিপিখন ৰেষ্টুৰেণ্টত খোৱা এগ কাৰীৰ নিচিনাই একেই সোৱাদৰ হয় আৰু অতি সহজে কম সময়তে আৰু খুব কম সামগ্ৰীৰে এই এগ কাৰী ৰেচিপিখন ঘৰতেই প্ৰস্তুত কৰিব পাৰি। মই এয়া ঘৰতেই প্ৰস্তুত কৰিছোঁ অতি সহজে আৰু কম সামগ্ৰীৰে। এই ৰেচিপিখন খাবৰ কাৰণে অধিক জুতি লগা হয়। ভাত বা ৰুটিৰ লগত এই ৰেচিপিখন খাব পাৰে আৰু আলহী আহিলেও যদি কোনো ধৰণৰ বেলেগ বস্তু নাই বা জুতি লগা কিবা এটা খুৱাব বিচাৰে তেনেহ'লে এগ কাৰী ৰেচিপিখন আপোনালোকে ট্ৰাই কৰিব পাৰে, আলহীক খুৱাব পাৰে আৰু অতি সহজে এই ৰেচিপিখন বনোৱা হৈ যায়। তেনেহ'লে বৰ বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব বুলি আশা কৰিছোঁ। এগ কাৰী প্ৰস্তুত কৰিবৰ কাৰণে মই প্ৰথমতে কণী এনেকৈ 4টা বইল কৰি লৈছোঁ আৰু বাকলিখিনি গুচাই লৈছোঁ আৰু লৈ লৈছোঁ বিলাহী ডাঙৰ চাইজৰ 2টা এনেকৈ কাটি লৈছোঁ, ডাঙৰ চাইজৰ 2টা পিঁয়াজ কাটি লৈছোঁ আৰু লৈছোঁ 4টা শুকান জলকীয়া আৰু লৈছোঁ দুখিলা তেজপাত আৰু সৰু চামুচেৰে 1 চামুচ গোটা জিৰা, 1 চামুচ পাঁচফোৰণ, এয়া দালচেনি 1 টুকুৰা লৈছোঁ আৰু এয়া কাশ্মীৰী জলকীয়াৰ গুড়ি 1 চামুচ, আদা নহৰু খুন্দনাত খুন্দি লৈছোঁ 1 চামুচ হ'ব আৰু জিৰা ধনিয়াৰ গুড়ি 1 চামুচ আৰু লাগিব নিমখ, হালধি আৰু লাগিব তেল। প্ৰথমতে মই এয়া বইল কৰি থোৱা কণীখিনিত এনেকৈ কটাৰী এখনেৰে সহায়ত কাটি লৈছোঁ যাতে মানে মছলাখিনি ধুনীয়াকৈ সোমাই যায়। গোটেই মানে কাটি দিবও নালাগে, ওপৰৰ অংশখিনি ধুনীয়াকৈ কাটি দিলে হ'ব। এনেকৈ মই গোটেইকেইটা কৰি লৈছোঁ আৰু এটা মিক্সি জাৰত বিলাহী, পিঁয়াজ আৰু জলকীয়া 4টা দি দিছোঁ গ্ৰাইণ্ড হ'বৰ কাৰণে। এয়া চাওক ধুনীয়া পেষ্ট হৈ গৈছে গোটেই বস্তুখিনি। মই এখন কেৰাহী এনেকৈ পাতি লৈছোঁ আৰু গৰম হোৱাৰ পিছতে ইয়াতে তেল দি দিছোঁ। তেলখিনি এতিয়া অকণমান গৰম হ'ব দিছোঁ। গৰম হৈ আহিছে তেলখিনি আৰু ইয়াতে মই দি দিছোঁ অলপমান একদম 1 চিকুটমান হালধি আৰু ইয়াতে মই দি দিম একদম 1 চিকুটমান নিমখ আৰু হালধিখিনি দিয়াৰ পিছত এবাৰ এনেকৈ মই লৰাই দিম। এতিয়া এনেকৈ মই ইয়াতে দি দিম সিজাই থোৱা কণীকেইটা মই এনেকৈ দি দিলোঁ আৰু ধুনীয়াকৈ এতিয়া লৰাই অলপ ৰংচুৱা হোৱালৈ ভাজিব লাগিব যাতে কণীখিনিৰ ভিতৰত নিমখখিনি সোমাই যায় আৰু ধুনীয়াকৈ ভাজ খাই যায়। এয়া চাওক মই লৰাই ভাজি গৈছোঁ। এয়া চাওক ৰংচুৱা হৈ আহিছে, কণীখিনিৰ ওপৰ অংশ ভাজা গৈছে। বৰ বেছিও ভাজিব নালাগে একদম দেই যোৱাকৈ, কিন্তু অলপমান ভাজ খাব লাগিব। ধুনীয়াকৈ ভাজা হৈ গৈছে আৰু মই এখন কাঁহীত এনেকৈ নমাই লৈছোঁ আৰু কেৰাহীখনত মোৰ তেল ৰৈ গৈছে, গতিকে মই সেই একেখিনি তেলতে থৈ দিয়া মছলাখিনি ইয়াতে মই এনেকৈ দি দিলোঁ আৰু ধুনীয়াকৈ এতিয়া মই অলপ টাইম এনেকৈ লৰাই ল'ম। এনেকৈ লৰাই লৈছোঁ যাতে মছলাখিনি অলপমান এনেকৈ ভাজা যায়। মোৰ মছলাখিনি ভাজা হৈ গৈছে আৰু এতিয়া মিক্সি জাৰত পেষ্ট হৈ থকা পেষ্টখিনি মই ইয়াতে দি দিছোঁ। পেষ্টখিনি দি মই এনেকৈ ধুনীয়াকৈ লৰাই লৈছোঁ যাতে মছলাখিনিৰ লগত বিলাহী, পিঁয়াজ আৰু জলকীয়াখিনি ধুনীয়াকৈ মিহলি হৈ যায়। এনেকৈ ধুনীয়াকৈ মই মিহলি কৰি দিছোঁ আৰু লৰাই দিছোঁ আৰু চাওক মানে আধাখিনিয়ে কমি আহিছে আৰু অলপমান সময় ভাজিলে হৈ যাব। প্ৰায় 2-3 মিনিটমান এনেকৈ ভাজি থাকিব লাগিব আৰু চাওক মই 2-3 মিনিটমান ভাজাৰ পিছত এনেকৈ পানীখিনি কমি আহিলে আৰু প্ৰায় শুকান হৈয়ে গৈছে আৰু তেলো বিৰিঙি আহিছে। এই ধুনীয়াকৈ ভাজা হৈ গৈছে আৰু এই সময়খিনিতে মই ইয়াতে দি দিছোঁ প্ৰায় আধা চামুচ হালধি আগতে দিয়াই আছিল, গতিকে মই আধা চামুচমান দিছোঁ। আপোনালোকে আপোনালোকৰ হিচাপত হালধিখিনি দি দিব আৰু এনেকৈ অলপমান মই লৰাই দিছোঁ। লৰাই দিয়াৰ পিছতে মিক্সি জাৰটোত যিখিনি বস্তু ৰৈ গৈছিল
সেইখিনি পুনৰ ধুনীয়াকৈ ব্যৱহাৰ কৰিবলৈ মই অলপমান পানী দি মই মিক্সি জাৰটো অখালি ইয়াতে পানীখিনি দি দিছোঁ আৰু অলপমান লৰাই দিছোঁ। চাওক ধুনীয়া এটা কালাৰ আহিছে আৰু এইখিনি এতিয়া পানী দি গ্ৰেভিটো কৰিব হৈ গৈছে। মই ইয়াতে বৰ বেছি পানী দিয়া নাই। সৰু এটা মগ লৈছোঁ, সৰু মগেদি আধা মগতকৈও কম পানী মই দিছোঁ। এই পানীখিনি কিন্তু মই আগতে উতলাই ৰাখিছিলোঁ, কাৰণ গৰম পানী দিলে আঞ্জাখন বেছি ভাল হয়। আৰু এতিয়া মই দি দিছোঁ কণী 4টা। কণী 4টা দি ধুনীয়াকৈ গ্ৰেভিখিনিৰ লগত মিহলি হোৱাকৈ অলপমান লৰাই দিছোঁ। এতিয়া চাওক ধুনীয়াকৈ উতল আহিছে আৰু মই দি দিছোঁ সোৱাদ অনুসৰি নিমখ। আপোনালোকে আপোনালোকৰ হিচাপত নিমখখিনি দিব। আৰু এতিয়া অলপ সময় 5 মিনিটমানৰ কাৰণে মই এনেকৈ ঢাকোনখন লগাই দিছোঁ। 5 মিনিটমান এনেকৈ উতল আহি আছে আৰু 5 মিনিটমান পিছত মই ঢাকনিখন গুচাই চাইছোঁ, প্ৰায় হৈ গৈছে। এতিয়া উতল আহিছে আৰু গ্ৰেভিখনো অকণমান কমি আহিলে। এই সময়খিনিতে মই ডালচেনি টুকুৰা খুন্দনাত এনেকৈ খুন্দি ইয়াতে দি দিছোঁ। এনেকৈ মই এতিয়া অলপ সময় লৰাই লৈছোঁ যাতে ডালচেনিখিনি মিহলি হৈ যায় গোটেই গ্ৰেভিখনত। আৰু 2 মিনিটমানৰ কাৰণে ঢাকোনখন লগাই দিছোঁ। পুনৰ 2 মিনিটমান পিছত মই ঢাকোনখন উঠাই চাইছোঁ। ধুনীয়াকৈ পানীটো শুহি গৈছে আৰু গ্ৰেভিখন থুপথুপীয়া হৈ গৈছে। এই ৰেচিপিখন এনেকৈ থুপথুপীয়াই ভাল লাগে। আৰু এতিয়া মই ইণ্ডাকশ্যনৰ চুইচটো অফ কৰি দিছোঁ। গ্ৰেভিখন এনেকৈ গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব হৈ গৈছে। কিন্তু তথাপিও মই আৰু অলপ ঠাণ্ডা হ'বৰ কাৰণে ঢাকনিখন পুনৰ লগাই দিছোঁ। অলপ সময় পিছত এনেকৈ ঢাকনিখন গুচাই চাইছোঁ। চাওক কি ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে আৰু থুপথুপীয়া হৈ গৈছে গোটেই গ্ৰেভিখন। আৰু এটা বাটিত মই এনেকৈ নমাই লৈছোঁ। এতিয়া পৰিৱেশন কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। আপোনালোকে এই ৰেচিপিখন ঘৰত ট্ৰাই কৰিব। ৰুটি বা ভাতৰ লগত এই ৰেচিপিখন খাবৰ কাৰণে ভাল লগা হয়। আৰু আপোনালোকে আলহী আহিলেও খুৱাব পাৰে। আপোনালোকৰ ল'ৰা ছোৱালীকো এই ৰেচিপিখন বনাই অতি সহজে খুৱাব পাৰে। সিহঁতে খায়ো ভাল পাব আৰু লগতে আলহীক যদি এই ৰেচিপিখন বনাই খুৱায়, আলহীয়েও বখানি তত নাপাব যে ৰেচিপিখন সঁচাকৈ ঘৰত বনোৱা নে ৰেষ্টুৰেণ্টৰ পৰা অনা। আপোনালোকে যদি নকয় তেতিয়াহ'লে একেবাৰেই গম নাপাব। এনেধৰণৰ সুস্বাদু ব্যঞ্জনৰ ভিডিঅ' পুনৰ পাবলৈ মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এতিয়া মই এই ব্যঞ্জনখন গৰম ভাতৰ লগত এনেকৈ লৈ লৈছোঁ। এয়া চাওক মোৰ থালখন ৰেডি হৈ গৈছে। মই লৈ লৈছোঁ ভাতৰ লগত টেষ্টি এগ কাৰীখন, 2 পিচ পিঁয়াজ, 1 পিচ নেমু আৰু পুৰৈ শাকৰ চৰচৰি। এনেকৈ মই আজি থালিখন ৰেডি কৰিছোঁ। আপোনালোকে এনেধৰণে বনাই ঘৰত খাব আৰু আলহীকো খুৱাব। মোৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ। আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজতো মোৰ এই ৰেচিপিৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব পাৰে, যাতে তেওঁলোকেও এনেধৰণৰ সুস্বাদু ৰেচিপি ঘৰতে বনাই খাব পাৰে। ধন্যবাদ।